এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে মৰমী কাশ্যপ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল ভাৰত ৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ সৃষ্টিৰাজিয়ে সমাজ জীৱনৰ বাবে গভীৰ অৰ্থ বহন কৰাৰ লগতে সমাজখনক সম্প্ৰীতিৰ এনাজৰিৰে বান্ধি ৰাখিছে বুলি শিল্পীগৰাকীৰ নৱম মৃত্যুবাৰ্ষিকীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মত প্ৰকাশ। বাহিৰৰ পৰা অহা ভাবুকি আৰু আভ্যন্তৰীণ প্ৰত্যাহ্বানসমূহৰ পৰা ভাৰতৰ ভৌগোলিক অখণ্ডতাক সুৰক্ষা প্ৰদানৰ বিষয়টোক কেন্দ্ৰীয় চৰকাৰে অগ্ৰাধিকাৰ দিছে বুলি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ মন্তব্য। তিনিচুকীয়া জিলাৰ বাগজানৰ অইলৰ তৈলখাদৰ অগ্নি নিৰ্বাপনৰ বাবে কানাডাৰ পৰা অনা অত্যাধুনিক বৃহৎ যন্ত্ৰটোৰে দুই এদিনৰ ভিতৰতে কাম আৰম্ভ। আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত এতিয়ালৈকে জো বাইডেনৰ 264খন আৰু ডনাল্ড ট্ৰাম্পৰ 214খন আসন লাভ। বিশ্ব বৰেণ্য শিল্পী ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ সৃষ্টিৰাজিয়ে সমাজ আৰু জীৱনৰ বাবে গভীৰ অৰ্থ বহন কৰাৰ লগতে সম্প্ৰীতিৰ এনাজৰিৰে সমাজখন বান্ধি ৰাখিছে। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আজি শিল্পীগৰাকীৰ নৱম মৃত্যুবাৰ্ষিকী উপলক্ষে জালুকবাৰীত থকা সমাধিক্ষেত্ৰত আয়োজিত অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে দেশ আৰু ধৰ্মৰ সীমাৰ পৰিধি ভাঙি মহান শিল্পীগৰাকীৰ সৃষ্টিৰাজিয়ে সকলোকে মুগ্ধ কৰি ৰাখিছে। শ্ৰীসোণোৱালে ডঃ হাজৰিকাৰ আদৰ্শ অনুসৰণ কৰি নতুন প্ৰজন্মক সৃষ্টিৰ বাটত অগ্ৰসৰ হ'বলৈ আহ্বান জনায়। উল্লেখযোগ্য যে এই কাৰ্যসূচীৰ অংশ হিচাপে মহানগৰীৰ ৰবীন্দ্ৰ ভৱনত আজি সন্ধিয়া সাগৰ সংগমত কটনা সাঁতুৰিলো শীৰ্ষক সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ইপিনে কামৰূপ জিলা সাহিত্য সভাৰ অন্তৰ্গত আমিনগাঁও আঞ্চলিক শাখা সাহিত্য সভাৰ উদ্যোগত প্ৰতিতচখা শিল্পীগৰাকীৰ নৱম মৃত্যুবাৰ্ষিকী আজি উদযাপন কৰা হয়। এই উপলক্ষে গীতমাত আৰু বক্তৃতানুষ্ঠান, চিত্ৰাংকন প্ৰতিযোগিতাকে ধৰি বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হয়। শিৱসাগৰত দিখৌপৰীয়া সন্মিলিত যুৱ সংঘৰ উদ্যোগত দোলমুখ চাৰিআলিৰ জয়দয়াল খেমকা মাতৃ সেৱা সদনত আজি অনুষ্ঠুপীয়াকৈ শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কাৰ্যসূচী গ্ৰহণ কৰা হয়। একেদৰে কোকৰাঝাৰ, কাৰ্বি আংলং আৰু বাক্সা জিলাতো আজি কোভিডৰ নীতি নিৰ্দেশনা মানি ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ নৱম মৃত্যুবাৰ্ষিকী পালন কৰা হয়। মৰিগাঁও জিলাৰ 17টা স্থানত আৰু বৰপেটা জিলাৰ বিভিন্ন ঠাইতো আজি কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠানে শিল্পীগৰাকীৰ স্মৃতি দিৱস পালন কৰে। ইপিনে চিৰাং জিলাৰ বিজনীৰ জিৰণি গৃহ প্ৰাংগণত আজি বিশ্ববন্দিত শিল্পীগৰাকীৰ মৃত্যুবাৰ্ষিকীৰ সৈতে সংগতি ৰাখি তেওঁৰ এটা প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। একেদৰে ৰাজ্যখনৰ অন্যান্য ঠাইতো ডঃ ভূপেন হাজৰিকাৰ স্মৃতি দিৱসৰ সৈতে সংগতি ৰাখি নাম প্ৰসংগ, বন্তি প্ৰজ্বলনকে ধৰি শ্ৰদ্ধা তৰ্পণ আৰু গীত পাতৰ অনুষ্ঠান আদিৰ আয়োজন কৰা হৈছে বুলি আমাৰ সংবাদদাতাসকলে জানিবলৈ দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি সন্ধিয়া ভাৰ্চুৱেল ব্যৱস্থাৰে আন্তঃৰাষ্ট্ৰীয় বিনিয়োগকাৰী ঘূৰণীয়া মেজমেল সন্মিলনত অধ্যক্ষতা কৰিব। বিত্ত, ৰাষ্ট্ৰীয় বিনিয়োগ আৰু আন্তঃগাঁথনি পুঁজি মন্ত্ৰালয়ৰ অধীনত এই সন্মিলনৰ আয়োজন কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় স্তৰৰ বিনিয়োগকাৰীসকল, ভাৰতৰ ব্যৱসায়িক ক্ষেত্ৰৰ শীৰ্ষ ব্যক্তি, কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ পদাধিকাৰ আৰু বিত্তীয় বজাৰ নিয়ন্ত্ৰকসকলৰ মাজত গঠনমূলক আলাপ আলোচনা অনুষ্ঠিত কৰাৰ বাবে এই সন্মিলন অনুষ্ঠিত কৰা হৈছে। এই অনুষ্ঠানত কেন্দ্ৰীয় বিত্তমন্ত্ৰী, বিত্ত বিভাগৰ ৰাজ্যিক মন্ত্ৰী, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ আৰু অন্যান্য শীৰ্ষ বিষয়াসকল উপস্থিত থাকিব। ভাৰতৰ শীৰ্ষ ব্যৱসায়ীসকলে অংশ ল'বলগীয়া এই সন্মিলনত দেশৰ অৰ্থনৈতিক আৰু বিনিয়োগৰ ক্ষেত্ৰৰ বিভিন্ন দিশ আলোকপাত কৰা হ'ব। ইয়াৰ লগতে ভাৰতত 5,00,000 কোটি টকাৰ অৰ্থনীতি হিচাপে উপনীত হোৱাৰ ক্ষেত্ৰত ল'বলগীয়া ব্যৱস্থা সম্পৰ্কে এই সন্মিলনত আলোচনা কৰা হ'ব। অনুষ্ঠানত বিত্তীয় ক্ষেত্ৰৰ আগশাৰীৰ ব্যক্তিসকলে ভাৰতত আন্তঃৰাষ্ট্ৰীয় বিনিয়োগ বৃদ্ধিৰ বাবে গ্ৰহণ কৰিবলগীয়া ব্যৱস্থা সম্পৰ্কে পৰামৰ্শ প্ৰদান কৰিব। উল্লেখযোগ্য যে চলিত বিত্তীয় বৰ্ষৰ প্ৰথম 5টা মাহত ভাৰতত সৰ্বাধিক পৰিমাণৰ বৈদেশিক বিনিয়োগ হৈছে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কৈছে যে ৰাষ্ট্ৰীয় সুৰক্ষাক লৈ পৰৱৰ্তী দশকটোৰ বাবে ভাৰতৰ দৃষ্টিভংগী যোৱা 6টা বছৰৰ অভিজ্ঞতাৰে যুগুত কৰা হৈছে। তেওঁ কয় যে বাহিৰৰ পৰা অহা ভাবুকি আৰু আভ্যন্তৰীণ প্ৰত্যাহ্বানসমূহৰ পৰা ভাৰতৰ ভৌগোলিক অখণ্ডতা আৰু সাৰ্বভৌমত্বৰ সুৰক্ষা প্ৰদানৰ সামৰ্থক অগ্ৰাধিকাৰ দিয়া হৈছে। ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা মহাবিদ্যালয়ৰ হীৰক জয়ন্তী উপলক্ষে দিয়া ভাষণত শ্ৰীসিঙে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে আভ্যন্তৰীণ সুৰক্ষাৰ প্ৰত্যাহ্বানসমূহৰ জোৰা মৰাৰ দিশত ভাৰতে 3 তৰপীয়া দৃষ্টিভংগী গ্ৰহণ কৰিছে। ইয়াৰ ভিতৰত সন্ত্ৰাসবাদৰ দ্বাৰা ক্ষতিগ্ৰস্ত অঞ্চলসমূহৰ উন্নয়ন আৰু ভুক্তভোগী লোকসকলক ন্যায় প্ৰদানৰ বিষয়টো অন্যতম। তদুপৰি বিভিন্ন গোটৰ সৈতে ৰাজনৈতিক সমাধান সূত্ৰ উলিওৱাৰ উদ্দেশ্যে আগ্ৰহ তথা সামৰ্থ্য বৃদ্ধিৰ বিষয়টোতো গুৰুত্ব দিয়া হৈছে। শ্ৰীসিঙে কয় যে বৰ্তমানৰ স্থিতাৱস্থা যদি অসহায় নাগৰিকসকলৰ শোষণৰ এটা মাধ্যম হৈ পৰে, তেনেহলে তেনে স্থিতাৱস্থাক প্ৰত্যাহ্বান জনাবলৈ ভাৰত সাজু আছে। প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে পুনৰ কয় যে ভাৰতে বাণিজ্যিক পথ, জলপথ, মাছমৰীয়াসকলৰ অধিকাৰ আৰু যোগাযোগৰ নেটৱৰ্কসমূহৰ সুৰক্ষাৰ বাবে সদায় আগ্ৰহী। লগতে মহাসাগৰসমূহ মুক্তভাৱে ৰখাৰ বিষয়টোত ভাৰতে গুৰুত্ব আৰোপ কৰি আহিছে।
ভাৰতৰ প্ৰাচীন সভ্যতাৰ বিষয়ে উল্লেখ কৰি শ্ৰীসিঙে কয় যে শান্তি আৰু কল্যাণৰ দিশত ভাৰতৰ প্ৰতিশ্ৰুতিবদ্ধতাৰ প্ৰভাৱ দেশৰ সংস্কৃতি আৰু পৰম্পৰাসমূহৰ ওপৰত পৰিছে। ভাৰতক তেওঁ বিভিন্ন সাংস্কৃতিক, সামাজিক, নৃগোষ্ঠীয়, ভাষিক আৰু ধৰ্মীয় দৃষ্টিভংগীৰ মিলনভূমি বুলি মত প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ থকা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্যৰ বুজ লৈ তেওঁৰ সৈতে মত বিনিময় কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে শ্ৰীগগৈৰ আশু আৰোগ্য কামনা কৰি পাছত সাংবাদিকৰ আগত কয় যে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ অৱস্থাৰ ভালেখিনি উন্নতি হৈছে। চিকিৎসালয়খনৰ জ্যেষ্ঠ চিকিৎসকৰ এটা দলে দিনে নিশাই শ্ৰীগগৈৰ স্বাস্থ্যৰ বুজ লৈ আছে বুলি তেওঁ প্ৰকাশ কৰে। লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মীয়মান সপ্তমখন দলঙৰ নিৰ্মাণ কাৰ্যৰ এটা অংশৰ আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে 8.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দলংখনৰ নিৰ্মাণৰ বাবে 2600 কোটি টকা ব্যয় কৰা হ'ব। 2023 চনৰ আগষ্ট মাহৰ ভিতৰত দলংখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিব বুলি তেওঁ প্ৰকাশ কৰে। তেওঁ কয় যে অসমৰ লগতে কাষৰীয়া ৰাজ্যসমূহৰ অৰ্থনৈতিক বিকাশত এই দলংখনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীলৈ তথা 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী স্থানলৈ এই দলংখনে যাতায়াতৰ সময় বৰ্তমানৰ 1 ঘণ্টাৰ পৰা 10 মিনিটলৈ হ্ৰাস কৰিব বুলিও তেওঁ কয়। অসম চৰকাৰে ধেমাজি জিলাৰ ব্ৰহ্মপুত্ৰৰ ওপৰৰ দলংখনৰ কাষত প্ৰাকৃতিক পৰ্যটনস্থলী নিৰ্মাণৰ বাবে অসম দৰ্শন আঁচনিৰ অধীনত প্ৰথম অংশ হিচাপে 4 কোটি টকাৰ অনুমোদন দিছে। এই কাৰ্যৰ আৰম্ভণি হিচাপে জোনাইৰ বিধায়ক ভুৱন পেগুৱে আজি পৰ্যটনস্থলীলৈ যোৱা পথটো পকীকৰণৰ বাবে আধাৰশিলা স্থাপন কৰে। উল্লেখযোগ্য যে এই পৰ্যটন কেন্দ্ৰত হোটেল, ৰেষ্টুৰেণ্ট আদি নিৰ্মাণ হৈ থকাৰ লগতে ব্ৰহ্মপুত্ৰত বৰশী বোৱা, নৌকা বিহাৰৰ ব্যৱস্থা কৰা হ'ব বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। কোভিড-19 বিৰুদ্ধে যুঁজখনত জয়ী হোৱাৰ বাবে অৱলম্বন কৰিবলগীয়া সঠিক আচৰণ সন্দৰ্ভত সজাগতা সৃষ্টিৰ উদ্দেশ্যে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে ব্যাপক সজাগতা অভিযান অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানক্ৰমে কোভিডৰ বিৰুদ্ধে অব্যাহত থকা এই জন আন্দোলনত ৰাজ্যখনৰ বিভিন্ন ক্ষেত্ৰৰ জনপ্ৰিয় ব্যক্তিসকলে অংশ লৈ জনসাধাৰণক কৰোণাৰ বিৰুদ্ধে অৱলম্বন কৰিবলগীয়া সাৱধানতা সম্পৰ্কে অৱগত কৰি আহিছে। কাৰ্যসূচীত অংশগ্ৰহণ কৰি ডাঃ প্ৰজ্বলিকা শৰ্মাই এইদৰে কয়। যিহেতু ইতিমধ্যে আপোনালোকে সকলোৱে গমেই পাইছে যে কোভিড-19 ৰোগে আমাৰ জীৱনত শাৰীৰিক, মানসিক, সামাজিক, অৰ্থনৈতিক ইত্যাদি বিভিন্ন ক্ষেত্ৰত কেনেদৰে বিৰূপ প্ৰভাৱ পেলাইছে, কিন্তু এই সকলোবোৰ জানি শুনিও আচলতে আমি সমাজৰ কিমানজন লোক এই ৰোগৰ প্ৰতি সচেতন হৈছোঁ। যিহেতু এই কোভিড-19 ৰোগৰ কোনো নিৰ্দিষ্ট চিকিৎসা পদ্ধতি বৰ্তমানলৈ আৱিষ্কাৰ হোৱা নাই আৰু বজাৰত বৰ্তমানলৈ কোনো ধৰণৰ ভেকচিন উপলব্ধ হোৱা নাই, গতিকে এই ক্ষেত্ৰত আমাৰ কৰণীয় হৈছে মাথোন 3টা সাধাৰণ নিয়ম: মাস্ক পৰিধান কৰা, সামাজিক দূৰত্ব বা ব্যৱধান মানি চলা আৰু সঘনাই হাত ধোৱা। এই 3টা নিয়ম সকলোৱে হয়তো আমি জানো, গতিকে আহক এই শুদ্ধকৈ এই 3টা নিয়ম পালন কৰি আমি নিজকে কোভিড-19 ৰোগৰ পৰা ৰক্ষা কৰোঁ। কিন্তু অতি পৰিতাপৰ বিষয় যে সমাজৰ অতি কম সংখ্যক লোকেহে এই নিয়ম 3টা শুদ্ধকৈ পালন কৰি আছে। মাস্কখন পৰিধান কৰোঁতে বহুতৰে ক্ষেত্ৰত দেখা যায় যে আমাৰ সাধাৰণতে মাস্কখন নাকৰ ৰন্ধ দুটাৰ ওপৰত এনেদৰে থাকিব লাগে, কিন্তু বহুতৰে ক্ষেত্ৰত এই নাকৰ ৰন্ধ দুটাৰ তলত নাইবা থুতৰিত ওলমি থকা দেখা যায়, যিটো সম্পূৰ্ণ ভুল নিয়ম। গতিকে আমি মাস্কখন যাতে শুদ্ধকৈ পৰিধান কৰোঁ সেইটো গুৰুত্ব দিয়া উচিত। সামাজিক দূৰত্ব বা ব্যৱধান আৰু লগতে হাত ধোৱা, এই 3টা যাতে আমি শুদ্ধকৈ মানি চলিব পাৰোঁ তাৰ প্ৰতি সকলোৱে গুৰুত্ব দিয়া উচিত। গতিকে আমাৰ এই কৰোণা মহামাৰীৰ বিৰুদ্ধে যুঁজখন একপক্ষীয় যুঁজ নহয়, এই যুঁজখন আমাৰ সকলোৰে যুঁজ, ইয়াত আমাৰ সকলোৰে অৱদান অনিবাৰ্য। গতিকে মাথোন সাধাৰণ 3টা নিয়ম: মাস্ক পৰিধান, সামাজিক দূৰত্ব বা ব্যৱধান আৰু সঘনাই হাত ধোৱা। এই 3টা নিয়ম শুদ্ধকৈ পালন কৰি আমি আমাৰ পৃথিৱীখনক, আমাৰ মৰমৰ অসম, আমাৰ মৰমৰ ভাৰতখনক এখন কোভিড মুক্ত দেশ হিচাপে গঢ়ি তোলোঁ। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। তিনিচুকীয়া জিলাৰ বাঘজানৰ অইল ইণ্ডিয়া লিমিটেডৰ তৈলখাদৰ অগ্নি নিৰ্বাপনৰ বাবে কানাডাৰ পৰা অনা উচ্চ ক্ষমতাসম্পন্ন অত্যাধুনিক বৃহৎ যন্ত্ৰটোৰে 2 দিনৰ ভিতৰতে কাম আৰম্ভ কৰা হ'ব। যন্ত্ৰটো কালি বাঘজানলৈ নিয়াৰ পাছত ইতিমধ্যে সংস্থাপনৰ বাবে প্ৰাৰম্ভিক কাম কাজ আৰম্ভ হৈছে। কাম আৰম্ভ কৰাৰ পূৰ্বে কৰিবলগীয়া প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণৰ পাছতেই জুই নুমুৱাৰ বাবে যন্ত্ৰটো ব্যৱহাৰ কৰা হ'ব। উল্লেখযোগ্য যে কানাডাৰ পৰা এণ্টনভ 124 নামৰ বৃহৎ আকাৰৰ বিমানখনেৰে অনা যন্ত্ৰটো কলকাতাত অৱতৰণ কৰাৰ পাছত ট্ৰলীৰে অসমলৈ লৈ অনা হয়। উল্লেখযোগ্য যে যোৱা 9 জুনৰ পৰা তৈলখাতটোত জুই জ্বলি আছে আৰু অহৰহ প্ৰচেষ্টাৰ পাছতো এতিয়ালৈ অগ্নি নিৰ্বাপন কৰিব পৰা হোৱা নাই।
এই অত্যাধুনিক যন্ত্ৰটোৰ দ্বাৰা এই মাহৰ দ্বিতীয় সপ্তাহৰ ভিতৰত জুই নুমুৱাব পৰা যাব বুলি অইলৰ মুখপাত্ৰ ত্ৰিদীপ হাজৰিকাই প্ৰকাশ কৰিছে। তেওঁ কয় যে কানাডাৰ এলবাৰ্টাৰ পৰা ষ্টামিং ইকুইপমেণ্ট, ষ্টামিঙৰ ট্ৰাক সহ প্ৰায় 60 টনৰ গোটেইখিনি বস্তু যোৱাকালি ৰাতি পাকজান কূপস্থলীত আহি উপস্থিত হয়। বৰ্তমান প্ৰাৰম্ভিক যিখিনি কাম কাজ পূৰ্ণগতিত চলি আছে, আমি আশা কৰিছোঁ 2-3 দিনৰ ভিতৰতে এই স্নাবিং অপাৰেশ্যনটো আৰম্ভ হ'ব আৰু তাৰ পাছত সোনকালেই বিশেষজ্ঞসকলে আমাক জনোৱা মতে ৱেলটো কিল কৰিবলৈ তেওঁলোক সক্ষম হ'ব। আমি আশা কৰিছোঁ খুব সোনকালে আমি সকলো ৰাইজক ৱেলটো কণ্ট্ৰল হোৱাৰ, ৱেলটো কিল হোৱাৰ সুখবৰ দিবলৈ সক্ষম হ'ম। ইফালে তিনিচুকীয়া জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ উদ্যোগত ক্ষতিগ্ৰস্ত লোকসকলক ক্ষতিপূৰণ দিয়াৰ উদ্দেশ্যে চূড়ান্ত মূল্যায়ন আৰু ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ নিৰ্দেশনা আহিবলৈ এতিয়াও বাকী আছে। অইল ইণ্ডিয়া লিমিটেডে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ আৰু তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ সৈতে আলোচনা কৰি অন্তৱৰ্তীকালীন পৰামৰ্শ অনুসৰি এতিয়ালৈকে ক্ষতিপূৰণ হিচাপে 37,90,00,000 টকা মোকলাই দিছে। ইয়াৰ ভিতৰত আশ্ৰয় শিবিৰত থকা 3,000 পৰিয়ালক 10,93,00,000 টকাৰ অন্তৱৰ্তীকালীন সাহায্য অন্তৰ্ভুক্ত হৈ আছে। তদুপৰি অগ্নিকাণ্ডৰ ফলত বেয়াকৈ ক্ষতিগ্ৰস্ত 12 পৰিয়ালক 25,00,000 টকা প্ৰদান কৰা হৈছে। 57 পৰিয়ালক 10,00,000 টকা আৰু 561 পৰিয়ালক 2,50,000 টকাকৈ প্ৰদান কৰা হৈছে। ইপিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি গুৱাহাটীত বাঘজানত ৰূপায়ণ কৰি থকা পুনৰ সংস্থাপনৰ আঁচনিৰ অগ্ৰগতি বুজ লয়। মুখ্যমন্ত্ৰীয়ে সংশ্লিষ্ট সকলো বিভাগকে নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত কাম সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়ে। অসম চৰকাৰে বাঘজানত মডেল হস্পিটেল, শিক্ষা অনুষ্ঠানৰ উন্নীতকৰণ, খোৱাপানী যোগান তথা কৌশল বিকাশ কেন্দ্ৰ আদিকে ধৰি বিভিন্ন উন্নয়নমূলক আঁচনি গ্ৰহণ কৰিছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে ভোট গণনা অব্যাহত আছে। শেহতীয়া তথ্য অনুসৰি ডেমক্ৰেট দলৰ প্ৰাৰ্থী জো বাইডেন ৰিপাব্লিকান দলৰ প্ৰাৰ্থী ডনাল্ড ট্ৰাম্পতকৈ প্ৰায় 50 আসনত আগবাঢ়ি আছে। জো বাইডেনে এতিয়ালৈকে 264 আসন লাভ কৰাৰ বিপৰীতে শ্ৰীট্ৰাম্পে 214 আসন লাভ কৰিছে। জৰ্জিয়া আৰু নেফাডাৰ ফলাফল আজিৰ ভিতৰতে প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে। আনহাতে এৰিজনা, পেঞ্চিলভেনিয়া আৰু নৰ্থ কেৰলিনাৰ ফলাফলৰ দুদিনমান পাছতহে প্ৰকাশ পাব। জো বাইডেনে এতিয়ালৈকে প্ৰায় 50% ভোট লাভ কৰাৰ বিপৰীতে শ্ৰীট্ৰাম্পে 48% ভোট লাভ কৰিছে। জৰ্জিয়া, নৰ্থ কেৰলিনা, পেঞ্চিলভেনিয়া, ফ্লৰিডা, অহিঅ' আৰু টেক্সাছত এতিয়ালৈকে ট্ৰাম্প আগবাঢ়ি থকাৰ বিপৰীতে নেভাডা, এৰিজনা, মিচিগান, নিউ হেম্পশ্বায়াৰ আৰু উইস্কনচিনত বাইডেন আগবাঢ়ি আছে। আমেৰিকা ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়লাভ কৰিবলৈ এগৰাকীৰ প্ৰাৰ্থীক 270 আসনৰ প্ৰয়োজন হয়। এইবাৰৰ নিৰ্বাচনত আমেৰিকাৰ প্ৰায় 67% ভোটদাতাই ভোটদান কৰিছে। এইবাৰৰ ভোটদানৰ হাৰ যোৱা প্ৰায় 1 শতিকাৰ ভিতৰতে সৰ্বাধিক। নিৰ্বাচনত 16 কোটিৰো অধিক ভোটদাতাই ভোটাধিকাৰ সাব্যস্ত কৰিছে। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত হিংসাত্মক ঘটনা সংঘটিত হোৱাৰ আশংকা কৰি হোৱাইট হাউচ, চৰকাৰী অট্টালিকা আৰু গুৰুত্বপূৰ্ণ বাণিজ্যিক স্থানসমূহত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত তৃতীয় আৰু পঞ্চম সংযোজন এলেকাক খালী কৰিবলৈ বোকাখাত মহকুমা প্ৰশাসনে অভিযান আৰম্ভ কৰিছে। উল্লেখযোগ্য যে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে প্ৰশাসনে হালধিবাৰী আৰু পানবাৰী অঞ্চলৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ সংযোজন এলেকাত বসবাস কৰি থকা লোকসকলক শীঘ্ৰে দখলমুক্ত কৰি দিয়াৰ নিৰ্দেশ দিছে। IPL ক্ৰিকেট প্ৰতিযোগিতাৰ আজি সন্ধিয়া ডুবাইত হ'বলগীয়া প্ৰথমখন কোৱালিফায়াৰ খেলত মুম্বাই ইণ্ডিয়ানছ দিল্লী কেপিটেলছৰ মুখামুখি হ'ব। খেলখন সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। আজিৰ খেলত বিজয়ী হোৱা দলটোৱে ফাইনেলত প্ৰৱেশ কৰিব। মুম্বাই ইণ্ডিয়ানছে প্লে অফ পৰ্যায়তো সুন্দৰ খেল প্ৰদৰ্শন কৰিছিল। 4 বাৰকৈ চেম্পিয়ন হোৱা মুম্বাই ইণ্ডিয়ানছে এতিয়ালৈকে খেলা 5 প্লে অফ খেলৰ 4 জয়ী হৈছে। আনহাতে দিল্লী কেপিটেলছে 6 প্লে অফ খেলৰ মাত্ৰ 1 জয়ী হৈছে। কামৰূপ জিলাৰ বামুণ্ডি হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক নলিনী ৰঞ্জন শৰ্মাৰ যোৱা নিশা নলবাৰী জিলাৰ বাটহৰ গাঁৱৰ নিজ বাসগৃহত দেহাৱসান হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 81 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ। ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ সৃষ্টিৰাজিয়ে সমাজ জীৱনৰ বাবে গভীৰ অৰ্থ বহন কৰাৰ লগতে সমাজখনক সম্প্ৰীতিৰ এনাজৰীৰে বান্ধিছে বুলি শিল্পীগৰাকীৰ নৱম মৃত্যুবাৰ্ষিকীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। বাহিৰৰ পৰা অহা ভাবুকি আৰু আভ্যন্তৰীণ প্ৰত্যাহ্বানসমূহৰ পৰা ভাৰতৰ ভৌগোলিক অখণ্ডতাক সুৰক্ষা প্ৰদানৰ বিষয়টোক কেন্দ্ৰীয় চৰকাৰে অগ্ৰাধিকাৰ দিছে বুলি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ মন্তব্য। আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত এতিয়ালৈকে জো বাইডেনৰ 264 আৰু ডনাল্ড ট্ৰাম্পৰ 214 আসন লাভ। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ,
মাস্ক পরিধান করক, হাত ধোক আর পরস্পরের মাজত কমেও দুগজ দূরত্ব বজায় রাখক, কোভিডক পরাজিত করক। আমার এতিয়ার বাতৰি ইমানতে শেষ হল।